So, good morning, students. আশা কৰিছো তোমালোক সকলোৱে ভালে আছা। যোৱাটো ক্লাছত তোমালোকৰ লগত মই social stratification আৰু social inequality এই সম্পৰ্কে বোধহয় আলোচনা কৰিছিলোঁ আৰু as per your syllabus তোমালোকৰ যেটো প্ৰথম ইউনিটৰ যেটো সেকেন্ড যেটো টপিক আছে পঢ়িব লগা এই টপিকটো দিছে যে আইডিয়াজ অফ সোশ্যাল ইনইকুয়ালিটি ইকুয়ালিটি ডিফারেন্স এন্ড হায়ারার্কি এই বস্তুটো তোমালোকে চাব লাগিব গতিকে আজি ক্লাছত মই তোমালোকৰ লগত the ideas of social inequality or the ideas of social equality, social difference and social hierarchy এই কনসেপ্ট কেইটা বিষয়ে তোমালোকৰ লগত আলোচনা কৰিম বুলি ভাবিছো গতিকে হেয়ে আজি ক্লাছটোৰ নামে মই দিছো যে আইডিয়াজ অফ সোশ্যাল ইনইকুয়ালিটি ইকুয়ালিটি ডিফারেন্স এন্ড হায়ারার্কি এতিয়া যোৱাটো ক্লাছত বা এই যিখন তোমাৰ সোশ্যাল স্ট্রাটিফিকেশন বুলি যিখন পেপাৰ আছে এই পেপাৰখন সম্পৰ্কত তোমালোকৰ লগত মই ইতিমধ্যে যি কেইটা ক্লাছ লৈছো বা যি কেইটা ক্লাছ তোমালোকৰ লগত আমি ইতিমধ্যে শেষ হ'ল সকলো কেইটা ক্লাছতে তোমালোকৰ লগত মই ইনইকুয়ালিটি বা সোশ্যাল ইনইকুয়ালিটি সম্পৰ্কত উল্লেখ কৰি আহিছো আৰু আলোচনা কৰি আহিছো আৰু মই হেকাৰণে মই ভাবিছো যে এই সম্পৰ্কত পুনৰ তোমালোকৰ লগত সোশ্যাল ইনইকুয়ালিটি সম্পৰ্কত বিতংভাৱে আলোচনা কৰাৰ প্ৰয়োজনীয়তা নাই যে নহওক তথাপিতো যেহেতু আমি বাকি যি তিনিটা কনসেপ্ট আছে ইকুয়ালিটি ডিফারেন্স এন্ড হায়ারার্কি এই তিনটা কনসেপ্টৰ লগত ইনইকুয়ালিটিও এটা খুব উতপুতভাৱে জড়িত এটা কনসেপ্ট গতিকে আমি এই ক্লাছত পুনৰ থুলমূলকৈ তোমালোকৰ লগত মই সোশ্যাল ইনইকুয়ালিটি সম্পৰ্কে আলোচনা কৰিবলৈ লৈছো বা দুআষাৰ ক'বলৈ লৈছো আমি সকলোৱে ইতিমধ্যে গম পাইছো বা ইতিমধ্যে আমি সকলোৱে নিশ্চয় অৱগত হ'ব পাৰিছো বা তোমালোকে পাৰিছা যে সোশ্যাল স্ট্রাটিফিকেশন বুলি যি প্ৰসেস আছে যেটো কনসেপ্ট আছে এই প্ৰসেস আৰু কনসেপ্টটোত এই চাৰিটা বিষয় মই আজি আলোচনা কৰিবলৈ লৈছো এই চাৰিটা কনসেপ্ট খুব উতপুতভাৱে জড়িত সোশ্যাল ইনইকুয়ালিটি হওক ইকুয়ালিটি হওক বা ডিফারেন্সে হওক আৰু হায়ারার্কি এই গোটেইকেইটা কনসেপ্ট আমি জানিব লাগিব তেতিয়াহে আমি যেটো সোশ্যাল স্ট্রাটিফিকেশন বুলি যেটো প্ৰসেস আছে যেটো ধাৰণা আছে বা যেটো ব্যৱস্থা আছে সেই ব্যৱস্থাটোৰ বিষয়ে তেতিয়াহে আমি জানিব পাৰিম গতিকে তাৰ প্ৰতি লক্ষ্য ৰাখি তোমালোকৰ সিলেবাসৰ প্ৰথম ইউনিটতে এই যেটো সোশ্যাল ইনইকুয়ালিটি ইকুয়ালিটি বা ডিফারেন্স বা হায়ারার্কি এইখিনি গোটেইখিনি বিষয়ে তোমালোকক পঢ়িবলৈ দিছে এতিয়া চোৱা যাওক যেন সোশ্যাল ইনইকুয়ালিটি বস্তুটো কি এতিয়া ইয়াতে কৈছে যে সোশ্যাল ইনইকুয়ালিটি ইজ এন এৰিয়া উইদিন sociology that focuses on the distribution of goods and burdens in society তাৰমানে সোশ্যাল ইনইকুয়ালিটি বুলি যেটো ধাৰণা আছে সেই ধাৰণাটো হ'ল সমাজতত্বৰ এনে এটা ক্ষেত্ৰ বা এনে এটা অধ্যয়ন ক্ষেত্ৰ যেটোৱে বেসিক্যালি ফোকাস কৰে বা যেটো বেসিক্যালি গুৰুত্ব দিয়ে ক'ত যে অন দা ডিস্ট্ৰিবিউশন অফ গুডস এন্ড বাৰ্ডেনস ইন সোসাইটি মানে সমাজত মানুহৰ মাজত যিখিনি সামগ্ৰী থাকে যিখিনি গুডস থাকে বা যিখিনি প্ৰিভিলেজেস থাকে যিখিনি সুবিধা থাকে যিখিনি অপৰচুনিটিজ থাকে লগতে যিখিনি বাৰ্ডেনস থাকে এই বাৰ্ডেনস সমূহ তোমাৰ কি কৰা আছে যে ডিস্ট্ৰিবিউশনৰ ওপৰত বিতৰণৰ ওপৰত মানুহৰ মাজত বিতৰণৰ ওপৰত গুৰুত্ব প্ৰদান কৰে বেসিক্যালি হেকাৰণে ইয়াতে প্ৰথম পইণ্টটোতে আমি এই কথাটো উল্লেখ কৰিছো যে সোশ্যাল ইনইকুয়ালিটি ইজ এন এৰিয়া উইদিন sociology that focuses on the distribution of goods and burdens in society আকৌ যদি আমি চাও যে social inequality occurs when resources in a given society are distributed unevenly typically through norms of allocation that engendered specific patterns along lines of socially defined categories of persons এতিয়া
কথাটো হৈছে যে social inequality occurs when resources in a given society are distributed unevenly. এটা প্ৰথম যেটো পইণ্ট আছিল হেতুত কৈছে যে social inequality in the field of sociology basically focuses on the distribution of goods and burdens in society or among the persons or among the people. মানুহৰ মাজত যিখিনি ধৰা সামগ্ৰী থাকিব, সুবিধা থাকিব বা বাৰ্ডেন্স থাকিব, সেইখিনি ডিস্ট্ৰিবিউশনৰ ওপৰত প্ৰথমতে social inequality গুৰুত্ব প্ৰদান কৰিছিল। আৰু নেক্সট কথাটো কৈছে যে social inequality occurs when resources in a given society are distributed unevenly. When social inequality occurs, it কৈছে যে when the resources in a given society are distributed unevenly among the people. যেতিয়া মানুহৰ মাজত যেতিয়া তোমাৰ ৰিসোর্স যিখিনি থাকিব, যিবোৰ সম্পদ থাকিব, সম্পদ বুলি কওঁতে আমি পূৰ্বৰ যেটো পইণ্ট আছে গুডস বুলি কৈছিলো, সেইখিনি ইয়াত অন্তৰ্ভুক্ত কৰা হৈছে। ইয়াত বহল অৰ্থতে ৰিসোর্স বুলি এটা কোৱা আছে যে social inequality occurs when resources in a given society are distributed unevenly. যেতিয়া অসমানভাৱে যেতিয়া মানুহৰ মাজত ৰিসোর্সসমূহ বিতৰণ কৰা হয়, তেতিয়া হেতুক আমি কি বুলি কৈছো যে social inequality তেতিয়াই সংঘটিত হয় বুলি আমি ক'ব পাৰো। এখন সমাজত বিভিন্ন সম্পদ থাকে, বিভিন্ন মানুহৰ মাজত সুবিধা বিতৰণ কৰিবলগীয়া হয় বা সুবিধা মানুহে লাভ কৰি থাকে, আৰু এইখিনি ক্ষেত্ৰত যেতিয়া যেটো আনইভেনলি যেতিয়া এইখিনি ডিস্ট্ৰিবিউট কৰা হয়, তেতিয়াই social inequality টো তোমাৰ সংঘটিত হয়। সাপোজ আমি এটা এক্সাম্পল যদি লৈছো যে A আৰু B নামৰ দুজন ব্যক্তি আছে, A আৰু B মাজত যেতিয়া ৰিসোর্সসমূহ যেতিয়া ডিস্ট্ৰিবিউট কৰা হ'ব, তেতিয়া এতকৈ যদি বিগ কিছুমান ৰিসোর্স যদি কমকে দিয়া হয় বা তেওঁ যদি বা উলটাকৈ যদি এতকৈ যদি বিগ ৰিসোর্স যদি বেছিকৈ দিয়া হয়, তেতিয়া হলে হেতুক আমি কি বুলি কৈছো যে ইনইকুৱেলিটি, দুইজনৰ মাজত ইনইকুৱেলিটি আছে বুলি আমি ক'ব পাৰিম। লগতে কৈছে যে টাইপিক্যালি থ্ৰু নর্মস অফ এলোকেশন। এটা এই যেটো আনইভেন যেটো ডিস্ট্রিবিউশন হয়, uneven distribution of resources among the people, এই যেটো হয়, it is based on norms of allocation. It is based on some norms of allocation. কিছুমান allocation বুলি যেটো ব্যৱস্থা আছে, সেই allocation টো কিহৰ ওপৰত বেছ কৰে বুলি কৈছে যে কিছুমান norms আছে। সমাজত কিছুমান norms থাকিব, কিছুমান প্ৰতিমান থাকিব, সেই প্ৰতিমানখিনিৰ আধাৰত কি কৰা হয়, মানুহৰ মাজত কম বেছি পৰিমাণে এই যেটো uneven যেটো ডিস্ট্ৰিবিউশন হয়, সেই uneven ডিস্ট্ৰিবিউশনটো সদায় হৈ থাকে বুলি কৈছে। তোমাৰ ইচ্ছা কৰিলে কোনোবা এজন মানুহক তোমাৰ কি কৰিব নোৱাৰি, কমকে দিব নোৱাৰি, বা কোনোবা এজন মানুহক বেছি দিব নোৱাৰি। এই যেটো কমকে দিয়া আৰু বেছিকে দিয়া যেটো এলোকেশন যেটো আছে, যেটো বিতৰণ আছে, সেই এলোকেশনটো তোমাৰ কি হ'ব লাগিব, it should be based on some norms, some social norms. গতিকে হেকানে কৈছে যে social inequality occurs when resources in a given society are distributed unevenly, typically through norms of allocation that engender specific patterns along lines of socially defined categories of persons. আৰু ইয়াত কি কৰা আছে যে যেটোৱে কি কৰা আছে, engender specific patterns along lines of socially defined categories of persons. যেটোৱে তোমাৰ এই যেটো যিখিনি নর্মসৰ ওপৰত বেছ কৰি পিনি তোমাৰ কি কৰা হয়, ৰিসোর্সসমূহ এলোকেট কৰা হয়, ডিস্ট্ৰিবিউট কৰা হয়, সেইখিনিৰ ফলস্বৰূপে তোমাৰ কি হৈ গ'ল, যে সমাজত কিছুমান ক্যাটেগৰি মানুহৰ সৃষ্টি হয় বুলি আমি ক'ব পাৰো। আনহাতে ইয়াত লগতে কৈছে যে it is the differentiation preference of excess of social goods in the society brought about by power, religion, kinship, prestige, race, ethnicity, gender, age, sexual orientation and class. এই inequality ফলত তোমাৰ কি আছে কৈছে যে it is the differentiation preference of excess of social goods in the society brought about by power, by religion or kinship, prestige, race, ethnicity, gender, age, sexual orientation and class. অৰ্থাৎ it is the differentiation preference, এটো তোমাৰ প্ৰিফাৰেন্স এটা ইয়াতে কথা থাকিবই। লগতে ইনইকুৱেলিটিৰ ক্ষেত্ৰত প্ৰিফাৰেন্স অফ এক্সেসেস, কিছুমানক বেছিকে তোমাৰ প্ৰিফাৰেন্স দিয়া হয় কিছুমান বস্তু লাভ কৰাৰ ক্ষেত্ৰত, কোনখিনি বস্তু জানে অফ সোশ্যাল গুডস ইন দা সোসাইটি। আৰু এই যিখিনি প্ৰিফাৰেন্সখিনি কিহে তোমাৰ কঢ়িয়াই লৈ আহে, কিহৰ জৰিয়তে লাভ কৰে প্ৰিফাৰেন্সটো, এইটো হৈছে বাই পাৱাৰ। কিছুমান মানুহৰ হাতত কিছুমান পাৱাৰ থাকিব, ক্ষমতা থাকে, যিখিনি ক্ষমতাই তেওঁ কিছুমান সমাজৰ যিখিনি ৰিসোর্স আছে,
সেই ৰিসোৰ্সখিনি বেছিকৈ তেওঁ লাভ কৰাত সহায় কৰিব ৰিলিজন আছে ৰিলিজনে তোমাৰ কিছুমান বস্তু বা কিছুমান প্ৰেষ্টিজ তোমাৰ কি কৰা হয় সমাজভেদে লাভ তোমাৰ কি কৰা হয় বেছিকৈ বা কমকৈ পোৱাৰ ক্ষেত্ৰত সহায় কৰে প্ৰিন্সিপিও তেনে এটা বস্তু প্ৰেষ্টিজ যিটো সন্মান ৰেছ যিটো প্ৰজাতি বুলি যিটো বস্তু আছে সেই প্ৰজাতিও তোমাৰ কি কৰা হয় কিছুমান বস্তু কম বেছি পৰিমাণে লাভ কৰাত সহায় কৰে এথনিচিটি জেণ্ডাৰটো তোমাৰ এটা অন্যতম যে পুৰুষ আৰু মহিলা বুলি যিটো এটা জেণ্ডাৰ আছে সেই জেণ্ডাৰটোতে তোমাৰ কি কৰে যে এখন যদি তোমাৰ পিতৃপ্ৰধান সমাজ হয় বা পুৰুষ প্ৰধান সমাজ হয় ডেফিনেটলি তোমাৰ কি হ'ব যে সেই সমাজখনত পুৰুষসকলক বেছি ৰিসোৰ্স দিব বা বেছি প্ৰেষ্টিজ দিব বা বেছি কিবা এনে ধৰণৰ অপৰচুনিটিজ তেওঁলোকে পাব এজটো ডেফিনেটলি এটা হয় এজ যিটো বয়স লৈ তোমাৰ এজন কম বয়সৰ মানুহে যিটো সুবিধা পাব বা এজন তোমাৰ এডাল্টে তোমাৰ তাতকৈ বেছি সুবিধা পাব পাৰে কিছুমান ক্ষেত্ৰত বা কিছুমান ক্ষেত্ৰত কমকৈ পাব পাৰে সেক্সুৱেল ওৰিয়েণ্টেশ্যন এণ্ড ক্লাছ এনে ধৰণৰ বস্তুসমূহে বা এনে ধৰণৰ তোমাৰ দিশসমূহে তোমাৰ কি কৰা হয় যে মানুহৰ মাজত যিটো ইনইকুৱেলিটি বা যিটো প্ৰিফাৰেঞ্চ ইনইকুৱেলিটি বেচিছৰ যিটো প্ৰিফাৰেঞ্চ মানুহে লাভ কৰে সেই প্ৰিফাৰেঞ্চটো তেওঁলোকে লাভ কৰিব পাৰে এটা আনহাতে যে আকৌ ইয়াতে কৈছে যে ছ'চিয়েল ইনইকুৱেলিটি ইউজুৱেলি ইমপ্লাইজ টু দ্য লেক অফ ইকুৱেলিটি অফ আউটকাম অৰ্থাৎ প্ৰধান কথাটো হ'ল যে ছ'চিয়েল ইনইকুৱেলিটি ইউজুৱেলি ইমপ্লাইজ টু দ্য লেক অফ ইকুৱেলিটি অফ আউটকাম যিটো আউটকাম থাকে যিটো আমাৰ ৰিজাল্ট থাকে যিটো ফলাফল থাকে সেই ক্ষেত্ৰত যেতিয়া তোমাৰ কি হয় ইকুৱেলিটিৰ অভাৱ হয় যেতিয়া লেক অফ ইকুৱেলিটি দেখিবলৈ পোৱা হয় লেক অফ ইকুৱেলিটি অফ আউটকাম যেতিয়া থাকে তেতিয়াই তোমাৰ কি হৈছে ছ'চিয়েল ইনইকুৱেলিটি সৃষ্টি হয় আমি যিটো সমাজত যিবোৰ নৰ্মছ আছে যিখিনি নৰ্মছৰ ওপৰত তোমাৰ কি কৰা হয় ৰিসোৰ্স ডিষ্ট্ৰিবিউচনটো মানি চলা হয় বা মানুহক কি অপৰচুনিটিজ দিব কি সুবিধা দিব এইখিনি ডিপেণ্ড কৰে এতিয়া সেই কথাখিনি তোমাৰ কি কৰা হৈছে যে সেই কথাখিনি তোমাৰ কি আছে যে তাৰ ফলস্বৰূপে তোমাৰ কি হয় যে ছ'চিয়েল ইনইকুৱেলিটি ইউজুৱেলি ইমপ্লাইজ টু দ্য লক অফ ইকুৱেলিটি টু দ্য লেক অফ ইকুৱেলিটি অফ আউটকাম তাৰমানে তাৰ ফলস্বৰূপে তোমাৰ কি হয় যে আমি যিখিনি ফলাফল আমি লাভ কৰোঁ সেইটো তোমাৰ কি আছে যে তাত সদায় এটা কি হয় লেক অফ ইকুৱেলিটি থাকে তাত সমতাটোৰ অভাৱ দেখিবলৈ পোৱা যায় আমি যেতিয়া ডিষ্ট্ৰিবিউচন কৰোঁ সামগ্ৰীসমূহ আমি যেতিয়া ডিষ্ট্ৰিবিউচন কৰোঁ ফেচিলিটিছসমূহ আমি যেতিয়া ডিষ্ট্ৰিবিউট কৰোঁতে আমি যেতিয়া ছ'চিয়েল নৰ্মছখিনি আমি যেতিয়া মানি চলোঁ সেই মানি চলাৰ ফলস্বৰূপে তোমাৰ কি হয় যে ডিষ্ট্ৰিবিউট কৰাৰ তোমাৰ কি হৈছে যে কেতিয়াবা সমতাটোৰ অভাৱ দেখিবলৈ পোৱা যায় সাপোজ কিবা এটা বস্তু তোমাৰ কি কৰা হৈছে যে কিছুমান মানুহৰ মাজত বিতৰণ কৰিবলগীয়া হৈছে বিতৰণ কৰোঁতে যেতিয়া তোমাৰ কি হৈছে কিছুমান মানুহক বেছিকৈ প্ৰিফাৰেঞ্চ দিয়া হ'ল কিছুমান মানুহক কমকৈ প্ৰিফাৰেঞ্চ দিয়া হ'ল তেনেধৰণে বিতৰণ কৰি কাৰোবাক কমকৈ দিয়া হ'ল কাৰোবাক বেছিকৈ দিয়া হ'ল ইয়াৰ ফলস্বৰূপে আমি ৰিজাল্টটো কি দেখি পালোঁ যে যিটো তাৰ ফলাফলটো তাৰমানে সকলো মানুহৰ মাজত তোমাৰ যিটো ইকুৱেলিটি থাকিব লাগে বিতৰণৰ ক্ষেত্ৰত বা বস্তু লাভৰ ক্ষেত্ৰত সেই ইকুৱেলিটিটো আমি অভাৱ দেখিলোঁ বাট may alternatively be conceptualized in terms of the lack of equality of access to opportunity তাৰমানে এইটোক আমি আন এক ধৰণে কি বুলি কৈছোঁ যে ছ'চিয়েল ইনইকুৱেলিটিক আমি আন এক ধৰণে আমি কি হিচাপে আমি প্ৰকাশ কৰিব পাৰোঁ কৈছে যে মে অল্টাৰনেটিভলি বি কনচেপচুৱেলাইজড ইন টাৰ্মছ অফ দ্য লেক অফ ইকুৱেলিটি অফ এক্সেছ টু অপৰচুনিটি তাৰমানে আমাৰ যিখিনি অপৰচুনিটিজ আছে ছ'চাইটিত আমি যিবোৰ সুবিধা লাভ কৰিব লাগে সেইখিনি এক্সেছ কৰাৰ ক্ষেত্ৰত যেতিয়া আমাৰ ইকুৱেলিটিৰ অভাৱ দেখা যায় তেতিয়া সেইটোকে আমি কি বুলি কৈছোঁ ইনইকুৱেলিটি বা ছ'চিয়েল ইনইকুৱেলিটি বুলি ক'ব পাৰোঁ তাৰমানে ছ'চিয়েল ইনইকুৱেলিটি means lack of equality. The social rights include labor market, the sources of income, healthcare, and freedom of speech, education, political representation, and participation. এইবোৰ হ'ল কিছুমান এৰিয়া যিবোৰ এৰিয়াত আমি সাধাৰণতে তোমাৰ কি কৈছোঁ যে এই যিটো লেক অফ ইকুৱেলিটি বা ছ'চিয়েল ইনইকুৱেলিটি আমি দেখিবলৈ পাওঁ তেনে কৈছে যে দ্য ছ'চিয়েল ৰাইটছ ইনক্লুড লেবাৰ মাৰ্কেটৰ ক্ষেত্ৰত কিছুমান লেবাৰক বা কিছুমান শ্ৰমিকক বেছি প্ৰিফাৰেঞ্চ দিয়া হয় কিছুমানক কম প্ৰিফাৰেঞ্চ দিয়া হয় কিছুমান লেবাৰক তোমাৰ ডিমাণ্ড বেছি কিছুমান মানুহৰ ডিমাণ্ড কম গতিকে সেই যিটো ডিমাণ্ড কম বা ডিমাণ্ড বেছি কিছুমানক বেছি প্ৰিফাৰেঞ্চ দিয়া হয় বা কিছুমানক কম প্ৰিফাৰেঞ্চ দিয়া হয় এইটোৱে তোমাৰ কি হৈ গৈছে যে এইটোকে তোমাৰ ইনইকুৱেলিটি বুলি ক'ব পাৰোঁ বা তাকে আমি লেক অফ ইকুৱেলিটি বুলি ক'ব পাৰোঁ দ্য চ'ৰ্চেছ অফ ইনকাম যিটো ইনকামৰ যিটো চ'ৰ্চ থাকে সেই চ'ৰ্চেছ অফ ইনকামটো তোমাৰ কি হ'ব পাৰে যে আমাৰ তাত লৈও তোমাৰ ইনইকুৱেলিটি থাকে হেল্থ কেয়াৰ ফেচিলিটিজ যিখিনি আমি পাওঁ কিছুমানে বেছি পায় কিছুমানে কম পায় কিছুমানে বেছিকৈ থাকে কিছুমানে কমকৈ থাকে এণ্ড ফ্ৰীডম অফ স্পীচ যিটো আমি বাক স্বাধীনতা বুলি যিটো কোৱা হৈছে যে ফ্ৰীডম অফ স্পীচৰ ক্ষেত্ৰতো কিছুমান মানুহে ফ্ৰীডম পায় বা কিছুমানে নাপায় কিছুমানক ৰিপ্ৰেছ কৰা হয়
কিছুমানক কিবা এটা তেওঁ স্পিচ ৰাখিলে তেওঁ বক্তব্য ৰাখিলে তেওঁক আমি কি কৰা হয় বিভিন্ন বাধা বিঘিনি তেওঁক দিয়া হয় আমি মুক্ত কণ্ঠে আমি যদি তোমাৰ কি কোৱা হয় আমাৰ স্পিচটো যে আমি আগবঢ়াব নোৱাৰোঁ তেতিয়া সেইটোক আমি কি বুলি কৈছোঁ যে লেক অফ ফ্ৰীডম অফ স্পিচ বুলি আমি ক'ব পাৰোঁ এডুকেশ্যনেল এটেইনমেণ্টৰ ক্ষেত্ৰত আমাৰ কি থাকিব যে আমাৰ তোমাৰ ইনইকুৱেলিটি থাকে পলিটিকেল যিটো ৰিপ্ৰেজেণ্টেশ্যন এইটো এটা ইম্পৰ্টেণ্ট এৰিয়া যিটোত আমি ছ'চিয়েল ইনইকুৱেলিটি বা ইনইকুৱেলিটি আমি দেখিবলৈ পাইছোঁ এণ্ড পাৰ্টিচিপেশ্যন ইন politics, participation in healthcare, participation in education এনেকুৱা সকলো ক্ষেত্ৰতে যিটো আমাৰ অংশগ্ৰহণৰ যিটো সুবিধা যিকোনো ক্ষেত্ৰত এই অংশগ্ৰহণৰ যিটো সুবিধা সেই সুবিধা লৈও তোমাৰ কি হয় যে আমি সমতা দেখিবলৈ পাওঁ বা আমি সমতাৰ অভাৱটো আমি দেখিবলৈ পাওঁ গতিকে এনেধৰণে আমি কি বুলি কৈছোঁ যে ছ'চিয়েল ইনইকুৱেলিটিটোক আমি আলোচনা কৰিব পাৰোঁ এতিয়া আনহাতে কৈছে যে এটা এক্সাম্পল দিছে ইয়াতে যে এইটো হৈছে কি যে দ্য মেজৰ এক্সাম্পলছ অফ ছ'চিয়েল ইনইকুৱেলিটি ইনক্লুড ইনকাম গেপ তাৰমানে আমি যদি এক্সাম্পল যদি চাওঁ ছ'চিয়েল ইনইকুৱেলিটিৰ যদি এক্সাম্পল চাওঁ তেনে কৈছে যে দ্য মেজৰ এক্সাম্পলছ অফ ছ'চিয়েল ইনইকুৱেলিটি ইনক্লুড ইনকাম গেপ যিটো মানুহৰ যিটো ইনকামৰ যিটো গেপ আছে কিছুমান মানুহে বহুত ইনকাম কৰে কিছুমানে কম ইনকাম কৰে এই যিটো ইনকামৰ ক্ষেত্ৰত যিটো গেপ আছে যিটো ব্যৱধান আছে সেই ব্যৱধানটো তোমাৰ কি আছে ছ'চিয়েল ইনইকুৱেলিটি এটা ইম্পৰ্টেণ্ট এক্সাম্পল হিচাপে আমি ক'ব পাৰোঁ কোনোবা মানুহ এজনে যদি ডেইলি এজন মানুহে যদি 500 টকা ইনকাম কৰে আন এজন মানুহে যদি 5,000 টকা ইনকাম কৰে তেনেহ'লে এই দুইজন মানুহৰ মাজত ইনকামৰ ক্ষেত্ৰত কি আছে এটা বৃহৎ এটা ব্যৱধান আছে গতিকে এই ব্যৱধানটোৱে তোমাৰ কি বুলি কৈছে যে ছ'চিয়েল ইনইকুৱেলিটি সৃষ্টিত সহায় কৰিছে লগতে আন এটা এক্সাম্পল হিচাপে আমি জেণ্ডাৰ ইনইকুৱেলিটি লৈছোঁ পুৰুষ আৰু মহিলাৰ ক্ষেত্ৰত যিটো ইনইকুৱেলিটি আছে হেল্থ কেয়াৰৰ ক্ষেত্ৰত আমি অলপ আগতে আলোচনা কৰি আহিলোঁ এণ্ড ছ'চিয়েল ক্লাছ যিটো সামাজিক শ্ৰেণী বুলি যিটো আছে সেইটো কিছুমান উচ্চ শ্ৰেণী কিছুমান মধ্য শ্ৰেণী কিছুমান নিম্ন শ্ৰেণী বুলি যিটো আছে সেইখিনি আমি কি বুলি ক'ব পাৰিছোঁ যে ছ'চিয়েল ইনইকুৱেলিটিৰ এটা ইম্পৰ্টেণ্ট এক্সাম্পল হিচাপে আমি ক'ব পাৰোঁ গতিকে আমি যদি ছ'চিয়েল ইনইকুৱেলিটি আলোচনা কৰোঁতে আমি যদি ইয়াৰ এক্সাম্পল দিব লগা হয় ডেফিনেটলি আমি কি দিব পাৰিম যে ইনইকুৱেলিটি ইন কেছ অফ ইনকাম গেপ অৰ ইনকাম or gender inequality, healthcare, social classes, এনেকুৱা ধৰণৰ ক্ষেত্ৰবোৰ আমি কি কৰিব পাৰিম এক্সাম্পল হিচাপে দিব পাৰিম লগতে কৈছে যে in healthcare some individuals receive better and more professional care compared to others এটা healthcare যিটো এক্সাম্পল দিছে সেই প্ৰসংগত এটা কথা কৈছে যে in case of healthcare some individuals receive better and more professional care compared to others সেইটোৱে ইনইকুৱেলিটি সেইটো এটা হেল্থকেয়াৰ ক্ষেত্ৰত কি আছে যে কিছুমান মানুহে খুব ভাল আৰু খুব প্ৰফেশ্যনেল তোমাৰ কি আছে যে হেল্থ কেয়াৰ ফেচিলিটিজ ৰিচিভ কৰে লাভ কৰে ইন কম্পেৰিজন টু আদাৰ্ছ অন্য মানুহতকৈ গতিকে এই যিটো হেল্থ কেয়াৰ ফেচিলিটিজ লাভ কৰাৰ ক্ষেত্ৰত যিটো কিছুমানে বহুত বেছি ভাল সুবিধা লাভ কৰিলে কিছুমানে তাতকৈ কম সুবিধা লাভ কৰিলে এইটোৱে তোমাৰ কি আছে তেওঁলোকৰ মাজত ইনইকুৱেলিটিটো সৃষ্টি কৰিছে দে আৰ অলছ' এক্সপেক্টেড টু পে মোৰ ফৰ দিছ ছাৰ্ভিচ কিন্তু ইম্পৰ্টেণ্ট কথাটো হ'ল কি যে যেতিয়াই আমি তোমাৰ কি হৈছে যে বেটাৰ ফেচিলিটিজ বেটাৰ তোমাৰ অপৰচুনিটিজ আমি লাভ কৰিবলৈ যাম তেনেহ'লে ফৰ ডেট উই হেভ টু পে মোৰ ফৰ ডেট কাইণ্ড অফ ছাৰ্ভিচেছ ফৰ ডেট কাইণ্ড অফ বেটাৰ ছাৰ্ভিচেছ আমি সেই যিখিনি ইনইকুৱেলিটি সৃষ্টি হৈছে বুলি আমি যিখিনি কথা আলোচনা কৰিছোঁ কিছুমানে হেল্থ কেয়াৰ বেছি ভালকৈ লাভ কৰে কিছুমানে বেছি প্ৰফেশ্যনেল হেল্থ কেয়াৰ লাভ কৰে কিছুমানে বেটাৰ ফেচিলিটিজ লাভ কৰে এইখিনি লাভ কৰিবলৈ যাওঁতে আকৌ তোমাৰ কি হৈ গৈছে যে যিখিনি মানুহে বেছিকৈ লাভ কৰিছে সেইখিনি মানুহে বেছিকৈ পে' কৰিবলৈ হৈছে বেছিকৈ তেওঁলোকে খৰচ কৰিবলৈ হৈছে গতিকে দে হেভ ডেট কাইণ্ড অফ এবিলিটি টু পে' মোৰ to receive that kind of or to receive better facilities or better healthcare or more professional healthcare than others গতিকে তেওঁলোকৰ তাৰমানে কি আছে যে সেইকাৰণে ইনকামটো আমি সেইকাৰণে কৈছোঁ যে ইনকামটো এটা তোমাৰ ইনইকুৱেলিটি বেছ এজন মানুহৰ ইনকাম বেছি তেওঁৰ আৰ্থিক অৱস্থা ভাল তেওঁৰ ইকনমিক কণ্ডিশ্যন ভাল গতিকে তেওঁ কি কৰিব পাৰে যে হেল্থ কেয়াৰ ফেচিলিটিজ ভাল হেল্থ কেয়াৰ ফেচিলিটিজ লাভ কৰিবৰ কাৰণে তেওঁ বা ভাল এডুকেশ্যন ইনষ্টিটিউশ্যনত তেওঁলোকৰ সন্তান সন্ততি পঢ়ুৱাবৰ কাৰণে তেওঁ খৰচ কৰিব পৰা তেওঁৰ সামৰ্থ্য আছে তেওঁৰ এবিলিটি আছে গতিকে তেওঁ বেছিকৈ টকা খৰচ কৰি পিনি তেওঁ কিছু ভাল হেল্থ ফেচিলিটিজ লৈছে বা ল'ৰা ছোৱালীক ভাল এডুকেশ্যনেল ইনষ্টিটিউশ্যনত তেওঁ পঢ়াইছে গতিকে এইখিনিক আমি কি বুলি কৈছোঁ যে তেওঁ এই গোটেইখিনি কাৰণে তেওঁলোকক এইটো বেছিকৈ খৰচ কৰিব লাগিছে আনহাতে তোমাৰ যিখিনি মানুহৰ এই এনেকৈ কৰিব বা বেছি খৰচ কৰিবৰ কাৰণে বেছি পে' কৰিবৰ কাৰণে তেওঁলোকৰ সামৰ্থ্য নাই সেই লোকসকলে তোমাৰ কম্পেৰেটিভলি লোৱাৰ যিখিনি হেল্থ ফেচিলিটিজ আছে সেইখিনি তেওঁলোকে সন্তুষ্ট থাকিবলগীয়া হয়
তেওঁলোকে লোৱাৰ যিখিনি এডুকেশ্যনেল ফেচিলিটিজ আছে ধৰা কম এডুকেশ্যনেল ফেচিলিটিজ থকা এডুকেশ্যনেল ইনষ্টিটিউশ্যনত নিজৰ ল'ৰা ছোৱালীক তেওঁলোকে পঢ়াবলগীয়া হয় গতিকে এই কথাটো তাৰমানে আমি বেটাৰ ফেচিলিটিজ পাবৰ কাৰণে আমি তোমাৰ কি কৰিব লাগিব বেছিকৈ আমি পে' কৰিব লাগিব সেই কথাটো এটা উল্লেখযোগ্য দিশ আনহাতে social inequality is characterized by the existence of unequal opportunities and reward for different social positions or statuses within a group or society আৰু এটো আমি ইতিমধ্যে আমি অনুমান কৰিব পাৰিছো বা ইতিমধ্যে আমি গম পালোৱে যে এই যেটো সোশ্যাল ইনইকুয়ালিটি বুলি যেটো বস্তু আছে এটোৰ যিখিনি বৈশিষ্ট্য আছে এই বৈশিষ্ট্যখিনি কথা কৈছে যে সোশ্যাল ইনইকুয়ালিটি ইজ characterized by the existence of unequal opportunity তাৰমানে অসমান যিখিনি সুবিধা আছে এই অসমান সুবিধা যেতিয়াই থাকিব যেতিয়াই এক্সিস্টেন্স আমি দেখিবলৈ পাম তেতিয়া হেতুক আমি ইনইকুয়ালিটি বুলি কৈছো লগতে অপৰচুনিটিজ লগতে ৰিৱাৰ্ডছ থাকিব ফৰ ডিফাৰেন্ট সোশ্যাল পজিশনছ অৰ ষ্টেটাস উইদিন এ গ্ৰুপ অফ সোসাইটি এখন সমাজত যেতিয়া মানুহৰ মাজত যেতিয়া তোমাৰ কি হৈছে যে মানুহৰ ডিফাৰেন্ট সোশ্যাল পজিশনত থকা মানুহৰ মাজত বা ডিফাৰেন্ট সোশ্যাল ষ্টেটাসত থকা মানুহৰ মাজত যেতিয়া অপৰচুনিটিজ এণ্ড ৰিৱাৰ্ডছ আনইকুয়ালিটি বিতৰণ কৰাৰ আনইকুয়ালিটি বা ইনইকুয়ালিটি থাকিব বা আনইকুয়ালিটি যেতিয়া ডিস্ট্ৰিবিউট হ'ব তেতিয়া হেতুকে আমি কি বুলি কৈছো সোশ্যাল ইনইকুয়ালিটি বুলি ক'ব পাৰো ইট কন্টেইনছ স্ট্ৰাকচাৰ্ড এণ্ড recurrent patterns of unequal distribution of goods wealth opportunities rewards and punishment গতিকে ইয়াত কৈছে যে ইট কন্টেইনছ যেটো সোশ্যাল ইনইকুয়ালিটি বুলি যেটো আছে হেতু কৈছে ইট কন্টেইনছ স্ট্ৰাকচাৰ্ড এণ্ড ৰিকাৰেন্ট পেটাৰ্নছ অফ unequal distribution of goods সামগ্ৰী বিতৰণ wealth লগতে opportunities rewards and punishment গতিকে মই ভাবিছো তোমালোকে সোশ্যাল ইনইকুয়ালিটি সম্পৰ্কত বুজিব পাৰিলা ইতিমধ্যে ইয়াৰ ধাৰণাটো কি আৰু এই ধাৰণাটোৱে সোশ্যাল ইনইকুয়ালিটি থকাৰ ফলত কি ধৰণে স্ট্ৰেটিফিকেশন হয় সেই সম্পৰ্কত তোমালোকে কিছু ধাৰণা কৰিব পাৰিছা বুলি মই ধৰি লৈছো বা মই ভাবিছো নেক্সট যেটো কনসেপ্ট আছে তোমালোকৰ হেতু হৈছে যে সোশ্যাল ইকুয়ালিটি এটা ডেফিনেটলি ইট ইজ দা অপোজিট কনসেপ্ট অৰ অপোজিট তোমাৰ কি বুলি কৈছে যে idea of social inequality. It says that social equality is a state of affairs in which all people within a specific society have equal rights, liberties, and status, possibly including civil rights, freedom of speech, property rights, and equal access to certain social goods and social services. তাৰমানে ইতিমধ্যে আমি যিখিনি সোশ্যাল ইনইকুয়ালিটি সম্পৰ্কত যিখিনি কথা আলোচনা কৰিলো তাৰ সম্পূৰ্ণ অপোজিট এটা ধাৰণা হল সোশ্যাল ইকুয়ালিটি আৰু সেই কাৰণে সোশ্যাল ইকুয়ালিটি আমি আলোচনা কৰিব পাৰো কি হিচাপে যে সোশ্যাল ইকুয়ালিটি can be discussed as a state of affairs in which all people within a specific society have equal rights সকলো মানুহৰ যদি সমান অধিকাৰ থাকে এখন সোসাইটিত এটা গ্ৰুপত তেনেহলে হেতুক আমি কি বুলি কৈছো সোশ্যাল ইকুয়ালিটি বুলি ক'ব পাৰো যদি হে সকলো মানুহৰ সমান স্বাধীনতা থাকে লিবাৰ্টি থাকে আৰু সকলো মানুহৰ ষ্টেটাস যদি সমান হয় লগতে কৈছে পসিবলি ইনক্লুডিং সিভিল ৰাইটস সকলোৰে যদি সিভিল ৰাইটস সামৰিক যেটো অসামৰিক যিখিনি সামৰিক বা অসামৰিক যিবোৰ তোমাৰ অধিকাৰ থাকে সেইখিনি যদি সকলো মানুহৰ থাকে সকলো মানুহৰ যদি ফ্ৰীডম অফ স্পীচ থাকে সকলো মানুহৰ যদি প্ৰপাৰ্টি ৰাইটস থাকে সকলো মানুহে যদি ইকুৱেলি তোমাৰ সোশ্যাল যিখিনি গুডছ আছে সোশ্যাল যিখিনি সাৰ্ভিস আছে সেইখিনি যদি তোমাৰ এক্সেস কৰিব পাৰে তেনেহলে দিস আইডিয়া ইজ নন এজ সোশ্যাল ইকুৱেলিটি তেনেহলে সেই আইডিয়াটোক আমি বা এই ধাৰণাটোক আমি সোশ্যাল ইকুৱেলিটি হিচাপে আমি ক'ব পাৰো গতিকে ডেফিনেটলি কি হ'ব যে সোশ্যাল ইকুৱেলিটি ইজ an opposite idea to social inequality এটা আনহাতে social equality requires the absence of legally enforced social class or caste boundaries and the absence of discrimination motivated by an inalienable part of a person's identity এটা আনহাতে যদি তোমাৰ কি হয় যে social equality যদি তোমাৰ সোশ্যাল ইকুয়ালিটি যদি আমি এটা স্টেট অফ এফেয়াৰ্স বুলি ধৰো যেটো তোমাৰ কি থাকিব ইকুৱেল ৰাইটস থাকিব যেটো লিবাৰ্টিজ থাকিব বা যেটো সকলো মানুহৰ কাৰণে সমান ফ্ৰীডম থাকিব সমান ৰাইটস থাকিব যদি হয় তেনেহলে সোশ্যাল ইকুয়ালিটি কি হ'ব লাগিব সোশ্যাল ইকুয়ালিটি কাৰণে প্ৰয়োজনীয়তা কি হ'ব যে সোশ্যাল ইকুয়ালিটি ৰিকুৱায়াৰ্স দা এবসেন্স অফ লিগেলি এনফোৰ্সড সোশ্যাল ক্লাস অৰ কাষ্ট বাউণ্ডাৰিজ এণ্ড দা এবসেন্স অফ ডিসক্ৰিমিনেশন তাত কি হ'ব লাগিব তাত ডিসক্ৰিমিনেশনৰ কোনো চান্স থাকিব নালাগিব মানুহৰ মাজত যেটো বৈষম্যতা থাকে সেই বৈষম্যতাৰ কোনো চান্স থাকিব নালাগিব আৰু যেটো লিগেলি এনফোৰ্সড সোশ্যাল ক্লাস অৰ কাষ্ট বাউণ্ডাৰিজ তাত কি থাকিব লাগিব
থাকিব নালাগিব এটা কাষ্ট যদি কিয় থাকিব নালাগিব বুলি কোৱা হৈছে যে কাষ্ট যদি থাকে তেনেহলে কাষ্ট থকা মানে কাষ্টত তোমাৰ কি চাৰিটা কাষ্ট আছে সেই কাষ্টত তোমাৰ কি হৈছে ইনইকুৱেলিটি সদায় থাকিবই বা যিটো সোশ্যাল যিটো ক্লাছ আছে সামাজিক শ্ৰেণী বুলি যি আছে সামাজিক শ্ৰেণী বুলি যিটো ষ্ট্ৰাকচাৰ আছে যিটো তোমাৰ ব্যৱস্থা আছে সেই ব্যৱস্থাটো যেতিয়ালৈকে থাকিব তেতিয়ালৈকে ইনইকুৱেলিটি থাকিব যেতিয়ালৈকে কাষ্ট থাকিব তেতিয়ালৈকে সমাজত ইনইকুৱেলিটি থাকিব গতিকে to establish an equal society or to establish a state of equality it is requires it is necessary that there should not be social class or caste boundaries or there should not be discrimination among the persons গতিকে হেকানে কৈছে যে social equality requires the absence of legally enforced social class or caste boundaries and the absence of discrimination motivated by an inalienable part of a person's identity. For example, এটা example হিচাপে যদি আমি লওঁ যে advocates of social equality believe in equal justice under law for all people regardless of sex, gender, ethnicity, age, sexual orientation, origin, caste or class, income or property, language, religion, convictions, opinions, health or disability. এটা হেকানে কৈছে যে যদি ইকুৱেলিটি যদি প্ৰকৃততে থাকে বা ইকুৱেলিটি থকা এখন ইকুৱেলিটিত বিশ্বাসী এখন সমাজত যদি আমি এক্সাম্পল হিচাপে ল'বলৈ যাওঁ তেনে কৈছে যে যিসকল এডভোকেট আছে অফ ছ'চিয়েল ইকুৱেলিটি যিসকলে ছ'চিয়েল ইকুৱেলিটিক লৈ ওকালতি কৰে বা ছ'চিয়েল ইকুৱেলিটিক লৈ তেওঁলোকে বিশ্বাস কৰে সেইসকলে এটা কথা বিশ্বাস কৰিছে কি যে ইন ইকুৱেল জাষ্টিছ আণ্ডাৰ ল' ফৰ অল পিপল ৰিগাৰ্ডলেছ অফ ছেক্স সকলো মানুহৰ কাৰণে তোমাৰ কি যে তেওঁৰ লিংগ তেওঁৰ জেণ্ডাৰ তেওঁৰ এথনিচিটি তেওঁৰ এজ তেওঁৰ ছেক্সুৱেল অৰিয়েণ্টেশ্যন তেওঁৰ অৰিজিন কাষ্ট ক্লাছ ইনকাম প্ৰপাৰ্টি লেংগুৱেজ ৰিলিজন কনভিকশ্যন অপিনিয়ন হেল্থ এণ্ড ডিজেবিলিটি এইখিনি নিৰ্বিশেষে সকলো মানুহে তোমাৰ কি হ'ব লাগিব সমান সুবিধা পাব লাগিব বুলি সমান বুলি আমি বিশ্বাস কৰিব লাগিব তেতিয়া এখন সমাজত আমি কি হৈছে যে এখন ইকুৱেলিটি আমি দেখিবলৈ পাম এতিয়া অৰ্থাৎ ছ'চিয়েল ইকুৱেলিটি ইজ ৰিলেটেড টু ইকুৱেল অপৰচুনিটি তাৰমানে আমি কি বুলি ক'ব পাৰোঁ এই গোটেই কথাখিনিক আমি সামাৰাইজ যদি কৰোঁ তেনে কৈছোঁ যে ছ'চিয়েল ইকুৱেলিটি ইজ ৰিলেটেড টু ইকুৱেল অপৰচুনিটি যেতিয়া ইকুৱেল অপৰচুনিটি থাকিব সমান সুবিধা থাকিব তেতিয়াই ইকুৱেলিটি থাকিব গতিকে এই যিটো সামাজিক যিটো সমতা বুলি যিটো বস্তু আছে সেইটোক আমি কিহৰ লগত জড়িত বুলি কৈছোঁ যে সমান সুবিধাৰ লগত জড়িত বুলি কৈছোঁ যেতিয়া সমান সুবিধা থাকিব তেতিয়া সকলো মানুহ সমান গতিকে ছ'চিয়েল ইকুৱেলিটি ইজ ৰিলেটেড টু equal opportunities. Another social equality concerns the distribution of social goods and burdens such as income, wealth, opportunity, education and healthcare. তাৰমানে সাধাৰণতে social equality establish কৰিবৰ কাৰণে প্ৰতিষ্ঠা কৰিবৰ কাৰণে কি হ'ব লাগিব social equality concerns the distribution of social goods and burdens such as income, wealth, opportunity, education and healthcare. এইখিনি সমানকে যেতিয়া মানুহৰ মাজত তোমাৰ কি হ'ব যে সমানে বিতৰণ কৰি দিব তেতিয়া সমাজত সমতা সৃষ্টি হ'ব আমি আগতে পাই আহিছিলোঁ যে যেতিয়া ইনকাম ৱেলথ অপৰচুনিটি এডুকেশ্যন এণ্ড হেল্থ যেতিয়া অসমানভাৱে বিতৰণ কৰে তেতিয়া ইনইকুৱেলিটি সৃষ্টি হয় যদি এইখিনিকে সমানভাৱে বিতৰণ কৰে তেতিয়া কি হ'ব সমাজত সমতাৰ সৃষ্টি হ'ব বুলি আমি ক'ব পাৰোঁ although we may claim that all people are somehow equal এতিয়া যদিও কৈছে যে although we may claim that all people are somehow equal যদিও সকলো মানুহ কিছুমান ক্ষেত্ৰত বা কোনোবা ধৰণৰ বা কোনোবা ফালৰ পৰা যদি সমান বুলি ধৰা হয় যে equally valuable in the eyes of God সকলো মানুহ ভগৱানৰ চকুত সমান বুলি আমি যদি কওঁ this is not a conception of social equality but a call for equal moral treatment এতিয়া এটো কৈছে কি যে যদিও ভগৱানৰ সকলোকে সমান বুলি ভাবে বা সেইটো বুলি যদিও আমি বিশ্বাস কৰোঁ কিন্তু এটো actually this is not the concept of social equality. For example, to claim that everyone has the same basic rights. সকলো মানুহে ভগৱানে সমানে চায় ভগৱানৰ দৃষ্টিত সকলো মানুহ সমান বুলি কোৱা মানে এটো নবুজায় যে সকলো মানুহে তোমাৰ কৈছে যে সকলো মানুহৰে সমান একে ধৰণৰ বেসিক ৰাইটস খিনি আছে বুলি আমি ক'ব নোৱাৰো বুজিছানে গতিকে এই যিটো ইয়াত কৈছে যে although we may claim that all people are somehow equal যদি সকলো মানুহকে যদি কিছুমান ক্ষেত্ৰত বা কিছু ফলৰ পৰা যদি আমি সমান বুলি কওঁ তেনেহলে হেতু actually equality concept নহয় instead social equality occurs when some good like income or happiness is equally attained তাৰমানে তাৰ পৰিৱৰ্তে কি হ'ব লাগিব যে social equality তেতিয়াহে হ'ব যেতিয়া when some goods like income or happiness is equally attained যেতিয়া ইনকাম বা যেটো সুখ
হ্যাপিনেস বুলি যেটো বস্তু আছে সেই বস্তুখিনি যেতিয়া মানুহে কিছুমান সামগ্ৰী যেতিয়া মানুহে সমানভাৱে লাভ কৰিব তেতিয়া হেতুকে আমি কি বুলি কৈছো ইকুৱেলিটি বুলি আমি ক'ব পাৰো ভগৱানে সকলো মানুহক সমান দৃষ্টিৰে চাই এই কথাটোত আমি ইকুৱেলিটি আমি নহয় তাৰ পৰিৱৰ্তে ইকুৱেলিটি কি মিন কৰিব যে সোশ্যাল ইকুৱেলিটি তেতিয়াহে হ'ব যেতিয়া কিছুমান সামগ্ৰী লাইক ইনকাম অৰ হ্যাপিনেস ইজ ইকুৱেলি distributed or equally attained by all people আমি কি বুলি কৈছো সোশ্যাল ইকুৱেলিটি থাকিব বুলি আমি ক'ব পাৰো সোশ্যাল ইকুৱেলিটি would then mean that freedom should be equally distributed তাৰমানে এই যেটো স্বাধীনতাটো আছে সেই স্বাধীনতাটো আমি সকলোৰে মাজত সমানে ডিস্ট্ৰিবিউট কৰিব লাগিব বুলি আমি ক'ব পাৰো আনহাতে the problem of defining social equality involves the specification of the goods that should be equally distributed and the units to which these goods are distributed এতিয়া কথাটো হৈছে that problem of defining social equality involves মানে আমাৰ যেটো social equality বুলি যেটো কনসেপ্ট আছে সেই কনসেপ্টটো ডিফাইন কৰাৰ ক্ষেত্ৰত আমাৰ কিছুমান সমস্যা আছে যেনেকৈ মই ক'লো যে ভগৱানে সকলো মানুহ সমানকে চাই তাৰমানে এইটো ইকুৱেলিটিটো নুবুজায় বা একচুৱেল ইকুৱেলিটি হ'ল যেতিয়া মানুহৰ মাজত সমানে সামগ্ৰী বিতৰণ কৰিব সমান সুবিধা দিব সমান ইনকাম দিব সমান হ্যাপিনেস দিব তেতিয়াহে তোমাৰ কি হ'ব যে এটো তোমাৰ কি হয় যে ইকুৱেলিটি সৃষ্টি হ'ব বুলি আমি কৈছো গতিকে ইয়াক লৈ পিনে আমি কি বুলি ক'ব পাৰো যে সোশ্যাল ইকুৱেলিটিটো ডিফাইন কৰাৰ কেছত কিছুমান অসুবিধা আছে তোমালোকক ক্লাছটো মই ইমানতে সামৰিবলৈ বিচাৰিছো নেক্সট ক্লাছত আকৌ ইয়াৰ পৰা মই কন্টিনিউ কৰিম কাৰণ ইতিমধ্যে প্ৰায় আধা ঘণ্টা পাৰ হৈ গৈছে তোমালোকে জানা টেকনিক্যাল প্ৰবলেম কিছুমান আছে এই টেকনিক্যাল প্ৰবলেমখিনিৰ কাৰণে মই এই ক্লাছটো ইমানতে সামৰিছো নেক্সট ক্লাছত মই আকৌ এইখিনিৰ পৰা তোমালোকক কন্টিনিউ কৰিম